বন্ধুসকল, আজি হৈছে 17 তাৰিখ আৰু পৰহিলৈ আছে মোৰ কনভকেশ্যন। চ' 19 তাৰিখে আছে কনভকেশ্যন, গুৱাহাটীত আছে। আৰু মই সেইকাৰণে আজি ৰাতি গৈ আছোঁ বাছত গুৱাহাটীলৈ। আৰু এতিয়া অমল আহি আছে, অমলৰ লগত যাম একেলগতে। যিহেতু বহুত দিন লগৰখিনিক লগ পোৱা নাই, কনভকেশ্যন হয়, বহুত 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 ভাল লাগি আছে, বহুত ফূৰ্তি লাগি আছে। চ' পিছৰখিনি দেখাই আছোঁ আপোনালোকক, চাই থাকক। এইটো অমল আহি পাই গ'লহি। এতিয়া এই স্কুটিখন আমাৰ ঘৰতে থ'ব, আমি তাৰপিছত দুইটা একেলগতে ওলাই যাম বাছত। পাই গ'লোহি বাছ ষ্টেণ্ডত, এতিয়া বাছ ষ্টেণ্ডতে আছোঁ, লাহেকৈ যাম আৰু। এইখন বাছতেই এতিয়া আমি যাম। ইয়াত শ্লিপাৰ থকা নল'লোঁ, নহ'লে বক্সত সোমাই যোৱাৰ নিচিনা লাগে। এতিয়া পালোহি জখলা বন্ধ, এতিয়া কিবা এটা খাব লাগিব আৰু। এইখন হোটেলতে খাই লওঁগৈ নেকি, ৰুটি এটাকে খাই লওঁগৈ আৰু। পাই গ'লোহি ৰাতিপুৱা, বহুত ৰাতিপুৱা পোৱাই দিলেহি। এতিয়া ঘৰ বিচাৰি ফুৰিছোঁ আৰু এতিয়া যাম আমি যদুমণিৰ ঘৰ। অ মাধুৰ্য, তই খালী গাই আছ যে, পাই গ'লোহি কনভকেশ্যনৰ কাৰণে পাই গ'লোহি। এই ইমান শকত হৈ গৈছে কেলেই জীৱন। এইয়া মাধুৰ্য এতিয়া দেখাই আছে, এতিয়া কোনফালেদি আমি সোমাব লাগিব। এতিয়া আমি মানে বেছি সোনকালে গুচি আহিলোঁ নহয়, সেইকাৰণে তেহেঁতৰ মানে গ্ৰিলখন মানে বন্ধ হৈ আছে। চ' বন্ধ হৈ আছে কাৰণে বেলেগ এটা ৰাস্তাইদি উঠিব লাগিব, এক পাক ঘূৰি পেলাই ওপৰ দি হৈ পেলাই আকৌ বেলেগ এটা ৰাস্তাইদি আৰু নামি আহিব লাগিব। গৈ চাওঁ হয়নে? বাপ্পা ঔ, কিমান ঘূৰিম আৰু ইহঁতৰ ঘৰত। এইটো চাওক, ৰাতিপুৱাৰ 5:30 ভিউ গুৱাহাটী, ধুনীয়া লাগিছে, বহুত ধুনীয়া লাগিছে। এতিয়া আকৌ হাঁহিছে সেইকেইটা। হা পালা কেনেকুৱা লাগিছে, ইমান ইমান ৰাতিপুৱা হাঁহি পেলাই কেনেকুৱা লাগিছে, তুমি এইটো অনুভৱটো কেনেকুৱা লাগিছে? হে ভাল লাগিছে, মই এঘণ্টা হৈছে হোৱা, মাংস বনাই আছে। এতিয়া মাংস চাংস খাই মেলি আৰু আমি ওলাই যাম। নাই যে কালি পিন্ধিব লাগিব নহয়, এক্সাইটেড এক্সাইটেড পুৰা এক্সাইটেড। ইমান দিনৰ মূৰত তেহেঁতৰ ৰুমত আহিছোঁ, যেতিয়া এই মাংস খুৱাম বুলিয়ে ক'লে আৰু, হে মই ভালেই পালোঁ আৰু। দে আৰু মাংস খাওঁ, আজি যদুৰ হাতৰ মাংস খাই চাওঁ, ই বহুত ধুনীয়া যিহেতু বনায়। এই দেখাই দিছোঁ আপোনালোকক, কি ধুনীয়াকৈ দিছে, কি ধুনীয়াকৈ দিছে। মিষ্টাৰ শ্বেফ, এতিয়া যদুৱে নিজৰ হাতৰ পাক লগাই হেতা ঘূৰাই ঘূৰাই এতিয়া বনাব মাংস। আৰু মাংস খাই মেলি মই আৰু অমল ওলাই যাম বাটচচীয়া ৰুমলৈ। আহি গ'ল খানা, এটা খাব লাগে। অ' যদু বাই দিয়া, অ' খানাটো বাই দিয়া, মাংস খাম আজি। যদু ৰুমৰ পৰা ওলালোঁ আৰু এতিয়া আমি অমল আৰু মই গৈ আছোঁ বাটছ ৰুমতে। আৰু আমি 3টা যাম ড্ৰেছ আনিবলৈ, কাইলৈ পিন্ধিবলৈ। অলপ দূৰ এতিয়া বাটছ ৰুমত ৰখিম। এই বাটছ হাই বুলি কৈ দিয়া আকৌ, নাই হাই বুলি কৈ দিয়া তুমি এবাৰ। এতিয়া বাটছৰ ৰুমৰ পৰা আমি ওলাই মেলি যাম মিৰ্জালৈ। এতিয়া মিৰ্জা পাই গ'লোহি, ইয়াত আমি ড্ৰেছ ল'ম, কাইলৈ পিন্ধিম। এইটো আৰু এটা লগৰ পাই গ'লোঁ, হাই কৰি দে টিকু। ৰাম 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 ৰাম। কি দীঘল লাইন, কি দীঘল লাইন, এই লাইনটো শেষ হ'ব আৰু তাৰ পাছতহে মই ড্ৰেছ পাম, কাইলৈ পিন্ধিম সেইটো ড্ৰেছ। কি ড্ৰেছ পাওঁ, কেনেকুৱা পাওঁ? এইখন হোৱাইট স্কাৰ্ফ আৰু বাকীখিনি ক'লা, চব ক'লা। এতিয়া মিৰ্জাৰ পৰা ঘূৰি আহি আকৌ বাটছৰ ৰুমত সোমালোঁ। এতিয়া বাটছ এতিয়া আলহী শুশ্ৰূষা কৰিছে, কি ধুনীয়া ভাত খুৱাইছে, অ' এইখিনি খাম এতিয়া ধুনীয়াকৈ। হাই, হেল্ল'। আমি এতিয়া কনভকেশ্যনলৈ ওলাই গৈ আছোঁ, আজি 19 ডিচেম্বৰ, আৰু তাত গৈ চাই চাওঁগৈ কি হয়। নেম কেয়াৰ গ্ৰুপ অফ ইনষ্টিটিউশ্যনছ, ইয়াতে হ'ব আজি আমাৰ কনভকেশ্যন। আৰু গেটৰ পৰা সোমাই আমি প্ৰথমতে এটা লগৰ লগ পাই গ'লোঁ নহয়, এইটো মৃণাল জ্যোতি ৰাভা ডাঙৰীয়া, ই আছিলে আমাৰ কলেজৰ জি এছ। এ মৃণাল, কেনেকুৱা লাগিছে, কেনেকুৱা লাগিছে, নহয় কেনেকুৱা লাগিছে কোৱাচোন, কিমান দিনৰ মই তোমাক লগ পাইছোঁ। এতিয়া ফুলি তুমি আজি গ্ৰেজুৱেট হ'বা, কেইটা বজাত এনেই কেইটা বজাত দিব বুলি, কেইটা কেইটা বজাত দিব বুলি ভাবিছা তুমি, এনেই চাৰ্টিফিকেটখন লাগে? মুঠতে এক্সাইটমেণ্ট লাগি আছে আৰু, লগৰবোৰ এটা এটাকৈ লগ পাই গৈ আছোঁ আৰু 3টা। এ কেনেকুৱা লাগিছে কনভকেশ্যনত,
আৰম্ভ হ'ব লাগে কেনেকুৱা কিবা কৈ দে হ'ব তারপর লগ পালো বিশালক এটা মডেল হয় এটা এটলাস আমি এটা ড্রেসটো পিন্ধি ললো ড্রেসটো পিন্ধি দেখি নহ'লে সেই চাই লৈছোঁ বেয়া লগা নাই পিছে ন আৰু পিছে এতিয়া টুপিটো নিপিন্ধিলে এতিয়া কনভকেশ্যন নিচিনা নালাগিবই ন এতিয়া চব ষ্টুডেণ্টে নিজৰ ড্ৰেছ পিন্ধি পিনি ৰেডি হৈছেগৈ আৰু কনভকেশ্যনৰ কাৰণে এতিয়া বি বিটেকৰ কাৰণে বেলেগ হয় এম এছ চিৰ কাৰণে বেলেগ হয় ড্ৰেছবোৰ বেলেগ বেলেগ হয় এতিয়া আমি লগ কৰিম মৃণালৰ বায়েকক এতিয়া এতিয়া সব ষ্টুডেণ্ট গৈ আছে মেইন জেগাত জেগাত গৈ আছে জেগাত মেইন য'ত কনভকেশ্যন পাতিব ডেভিজিট কোড অফ দ্য ডে ডোণ্ট ফল' এনি প্ৰট'কল সব ফালে ফটোশ্বুট চলি আছে সব ফালে ফটোশ্বুট অকল অ'কে ফাইন এইটো হৈছে কনভকেশ্যনৰ পেণ্ডেল ইয়াত মিটিং হ'ব আৰু আমি শুনিম এতিয়া কৰিব বেগ চেক কোনোবাই বম চম কোনোবাই আনিছে নেকি পিষ্টল চিষ্টল কোনোবাই আনিছে নেকি চেক কৰিছে নাই ইমান বিচাৰিলেও নাপায় এতিয়া এলাউ কৰি দিলে দেই ভিতৰলৈ যাবলৈ এটলাচ ভিতৰত সোমাই গ'লোঁ এতিয়া বহুত বহি আছে বহুত ষ্টুডেণ্ট বহি আছে আৰু পেণ্ডেলটো যথেষ্ট ডাঙৰকৈ বনাইছে এতিয়া যিহেতু গভৰ্ণৰ অফ আছাম আহিব আৰু আমি এতিয়া জেগা বিচাৰি ফুৰিছোঁ ক'ত বহিম এইটো হৈছে আসাম সায়েন্স এণ্ড টেকনলজি ইউনিভাৰ্চিটিৰ ছেকেণ্ড কনভকেশ্যনৰ ষ্টেজটো এতিয়া খালী হৈছে চব আহিব আৰু মানুহবোৰ লাহে ধীৰে আহিব আৰু আমিও বহি আছোঁ আৰু এনেকুৱা টাইমত মানুহে আটাইতকৈ বেছি কি কৰে মোবাইল টিপে এতিয়া কোনোবাই মেছেজ দিছে কোনোবাই ৰীল চাইছে ব্লা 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 এইটো হোৱাৰ পৰা ভালো হৈছে বেয়াও হৈছে চব আৰু এইবোৰৰ মাজতে ঘপককৈ চুবলৈ পালোঁ বহুতৰ সপোনৰ ফোন 1,00,000-1,50,000 টকীয়া আইফোন ফটো চটো মাৰি চালোঁ এয়ে মজা তাৰপিছত ভাবিলোঁ আইফোনত কৰা ভিডিঅ'টো মই ইয়াতে লগাই দিওঁ নেকি মজা দে লগ পালোঁ পনিৰাম কেৰকেটাৰী আৰু এইটো যদুৰটো আছেই আগৰ পৰাই এনেই পিছফালে এইটো নিৰাজ গঞ্জুক এইটো নিপু গুড মৰ্ণিং আমি এতিয়া আহি পালোহি আমাৰ কনভকেশ্যনত ভাল লাগিছে মাছখিনি একাকে লাগিলে আৰু লগৰ চবকে লগ পাইছোঁ চাওঁ এতিয়া কি হয় এনজয় কৰিম বুলি আহিছোঁ আৰু প্ৰতিটো চিটতে এনেকুৱা এটা এটা ফাইল থৈ দিয়া আছে য'ত লিখা য'ত মানে এনেকুৱা কপিবোৰ আছে তাত লিখা আছে মানে কনভকেশ্যনত কি হ'ব কোন কোন আহিব কোনে কি হ'ব চব লিখা আছে এতিয়া মিটিংখন লাহেকৈ আৰম্ভ হৈছে আৰু এতিয়া আমাৰ স্পেচিয়েল গেষ্ট গভৰ্ণৰ অফ আছাম প্ৰফেচৰ জগদীশ মুখী ছাৰ আহিলে আৰু লগতে কৈ দিওঁ আৰু তেওঁ আন্দামানৰ নিকোবৰ আইলেণ্ডৰ লেফটেনেণ্ট গভৰ্ণৰ আছিলে বহুত বছৰৰ মূৰত আজি কিমান দিনৰ পাছত লগ পাইছোঁ সেইকাৰণে মিটিংখন আধৰুৱা কৰি থৈ পেলাই আৰু লগৰখিনিৰ লগত অলপমান সময় কটাবৰ কাৰণে আমি ওলাই গুচি আহিলোঁ কি খবৰ ভাল লগ পাই ভাল লাগিলে তাকে লগ পাই ভাল লাগিলে বহুত দিনৰ লগ পাই ভাল লাগিলে আকাশ হাজৰিকা ডাঙৰীয়া জীৱনৰ উন্নতি কৰক এই দ্বিতীয় দীক্ষান্ত সমাৰোহত তেখেতক আমি কি জনালো
সম্বর্ধনা জ্ঞাপন কইলো বা দুই হাত কবো কি কই আজি বছৰৰ পিছত সবকে লগ পাইছো বহুত ভাল লাগিছে এইটা আমাৰ মৰমৰ লগৰ কিটা ঠিকে মৰমৰ সবে নিজ লাইফৰ সাকসেছ মই হৈছো মাইক হে আগলো থ্যাংক ইউ মাইক বেয়া পাৰে হানে কি ৰিপৰ্টাৰ মিনিট ও পিছফালে কি লেবা লাগে পিছফালে কি লেবা লাগে मैं तो बादलों से दूर जाऊंगी मैं तो अपना ही सुर पाऊंगी है जो क्रेजी क्रेजी सपने मेरे सारे जन्म के मैं पुनः आऊंगी हमारा ऐसे दुनिया की हो ही नहीं मैं अपनी दुनिया बनाऊंगी केक जिंदगी ফটোর মারতে চশমাখনও ভাঙি থাকলে লগৰখিনিক ভালকে লগ কৰি আহি ভালকে সময় অলপ কটাই পেলাই আমি আকৌ মিটিং এটেণ্ড কৰিবলৈ আহিলোঁ জনগণ মনগে শেষ কৰি মিটিংখন এইয়া সব খালি খালি হৈ গ'ল পূৰা খালি হ'ল এইটো ফেলিক্স ইয়াক দেখাবলৈকে থাকিলে আকৌ লগ পাম বাই বাই লাষ্টত কিবা কবি অবে নাকান্দিবি নাকান্দিবি মোৰ মোৰ দুখ লাগি গৈছে নাকান্দিবি লাষ্টত কিবা কবি একদম লাষ্টত কিবা কবি সামৰণি পৰিলে আৰু এতিয়া দিনটো কেনেকৈ গ'ল গমেই নাপালোঁ বাকী আগন্তুক দিনলৈ শুভেচ্ছা থাকিলে ভাস্কৰৰ লগতে সব সকলোকে জীৱনৰ এটা অংশ যোনবোৰৰ লগত হাঁহি আৰু কান্দোনেৰে পাৰ কৰিছিলোঁ তাহাঁতক বহুত বছৰৰ পাছত লগ পাই সুখৰ চকুপানী ওলালে সপোনৰ বহুত টোপোলা মনত বান্ধি লৈ আকৌ লগ পোৱাৰ আশাৰে সকলো ঘৰমুৱা হ'ল